বহুত ভাল লাগিছে আপোনালোকৰ আজি যিটো মানচিনে বুবুৰ বিয়াত আহি পালোহি এই মৰম সুদূৰ উজনিৰ পৰা নামিলে আজিলৈকে ঘূৰিলো কিন্তু কোনো জিন্দগীত কতো পোৱা নাছিলো সেই মৰম মেরে সালি হে বহুত চালাক হে স্বাগতম আজি আমার ভন্টির খুবাই আছে তাকে অলপ দেখাম বলে ভিডিওটা আরম্ভ করছো তেলতে সব ভিডিওটো দরা ঘর এয়া বাহিরের পৰা দেখুৱাই দিছো বাহিৰত ভণ্টি এইটো ভাইটি এজনী ভণ্টি আমাৰ টিকলি আমাৰ টিকলি খুচি ভাই কৈছে চাহ খাই আছো আমি চাহ দিছে এতিয়া চাহ ঢেৰ বস্তু দিছে এয়া খোবাৰীৰ কাৰণে যোগাৰ কৰি আছে লগত আহিছে দৰা ৰুমলৈ আহিছে মই ধুনীয়াকৈ ফটো একপি মাৰি দিছোঁ কইনা ওলাই আছে বাহিৰলৈ যাবলৈ বাহিৰলৈ যাবলৈ এয়া ববহী আছে এয়া চব কইনা ঘৰ কইনা ৰুম এইটো এফালে আকৌ বহি আছে ধুনীয়াকে হাই কৈ দিওঁ এয়া আমাৰ বাচ্চা পাৰ্টি এতিয়া বাহিৰৰ পৰিৱেশটো দেখোঁ এই বাহিৰৰ পৰিৱেশটো দেখুৱাইছে এয়া এতিয়া সকামৰ কাৰণে যোগাৰ কৰি আছে এয়া আমাৰ দাদাহঁত বহি আছে ইয়াতে চেনেল আছে ইউটিউবাৰ চেনেলটো আপোনালোকে সকলোৱে ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো বজাই দিব সকলোৱে বস্তুবিলাক উপভোগ কৰিব পাৰিব হাই কৈছে ভাইটিয়ে আমি এখন আমাক এই ভাত খাবলৈ মাতিছে এতিয়া ভাত খাবলৈ এই আমাৰ জোঁৱাই হাই কৈছে চবকে আমাৰ মিষ্টাৰৰ বাল্যকালৰ বন্ধু বহুত বছৰৰ মূৰত লগ পাইছে আজি বিয়া ঘৰতে এই আমাৰ ডেকা ল'ৰাহঁতে খাই আছে এয়া মাংস আনিছে এতিয়া এয়া মাংস মানে খাই আছে বহুতক পিছত উঠা এয়া আমি এতিয়া খোৱা খাবলৈ লৈছোঁ খাই পেলাই আকৌ লগ পাই আছোঁ আকৌ দেখুৱাই থাকিম কি কি হৈ থাকে এয়া ল'ৰা কইনা বহি আছে উঠি বহি আছে ঘৰৰ
ছোৱালীখিনি বহি আছে, চাহ খাই আছে ভিতৰত। ভণ্টিহঁতে এতিয়া চেৰেংকৈ নাচিব। বিছনা সজোৱা হ'ব, বহুতে একদম ফূৰ্তি কৰি আছে। এয়া ভণ্টিয়ে সজা আছে বিছনা, এয়া বিছনা তলত এয়া ভণ্টিয়ে সজা আছে বিছনা তলত কি থৈছে দেখিছেনে? এয়া এই গ্লাছ এয়া যোগাৰ কৰি আছে বৌয়ে দাঁতেৰে কামুৰি কামুৰি। এয়া বৌহঁতৰ মাজত ৰস ওলাইছে, হাঁহি হাঁহি ক'বই নোৱাৰা হৈছে একেবাৰে। এয়া বিছনা সজাব পাৰে একেবাৰে, হাঁহিত ক'বই নোৱাৰা হৈছে। বহুতে সজাই আছে, অলৰেডি সজাই হৈছেগৈ আৰু, এতিয়া অকণমান ধেমালি কৰিম বুলি আৰু এয়া পুতলাটোক অকণমান সজাই লৈছোঁ। এয়া কেঁচাটোকো শুৱাই থৈ দিছোঁ, অকণমান বহি আছে আজিনিবা। এই অনুষ্ঠান সামৰিলে আৰু এয়া কৰিছে, এতিয়া ভিতৰলৈ যাব। আমাৰ কইনাৰ বিছনা ৰেডি হৈ গ'ল অলৰেডি। এয়া এতিয়া আমি যাবগৈ লাগিব আৰু।